জন্ম প্রবীত সার বিষ্ণু জন্ম প্রবীত সঙ্গে সনে মহারঙ্গে দৈত্য গণ রাম হরি রাম হরি বুলা রাম হরি রাম হরি বুলা দাদা আৰু ভাই প্ৰহ্লাদ সুবাসন সৌজে শাৰী শাৰী সেউৰীয়া গছ লতিকা স্ফটিকৰ ধাৰ যেন নিৰ্মল পানী সৰোবৰ আৰু তাত মুগল মনেৰে চৰি থকা ৰাজহংস এইবোৰ বাৰু কোনে সাধন কৰিছে? ভাই প্ৰহ্লাদ, তুমি নিশ্চয় জানা আমাৰ ৰাজ্যত যিমানবোৰ বস্তু আছে সেইবোৰ দেখোন আমাৰ প্ৰজাসকলে শাসন কৰিছে। ৰাজ উদ্যানত দিনে ৰাতিয়ে কিমান মালিনীয়ে কাম কৰে তাক তুমি দেখা নাইনে ভাই প্ৰহ্লাদ? তেন্তে কোৱাচোন দাদা, সেই প্ৰজাসকলক আৰু মালিনীক বাৰু কোনে সাধন কৰিছে? গছ বন পশু পক্ষী সকলোকে সাধন কৰা এজনেই গৰাকী আছে আৰু তেওঁকেই ঈশ্বৰ বোলে। বাৰু এতিয়া এইবোৰ কথা বাদ দিয়া। সৌ বিলত চৰি থকা হাঁহবোৰ এটা এটাকৈ তৰোৱালে নিৰীক্ষণ কৰি কিমান যেন ভাল লাগিব নহয়নে ভাইহঁত? ঠিক কৈছা অনুল্লা, মইতো এই দুৰ্যোগতা লৈয়ে আহিছোঁ। ভাই প্ৰহ্লাদ, তোমাৰ ধনুকাৰে আমি মৃগয়ালৈ যাওঁ ব'লা। ভাই মৃগয়াক কৰা আৰু বনৰ পশু পক্ষী বধ কৰা মহাপাপ তোমাক মোক যিজন ঈশ্বৰে স্বজন কৰিছে সেই পশু পক্ষীবিলাককো একেজন ঈশ্বৰে স্বজন কৰে। গতিকে ঈশ্বৰ স্বজন কৰা প্ৰত্যেক বস্তুকে নিজৰ সমজ্ঞান কৰিব লাগিব। ভাই প্ৰহ্লাদ, ঈশ্বৰক চিন্তা কৰিবলৈ প্ৰথমে কি শিক্ষা ল'ব লাগিব? ভাই জগৎকৰ্তা ঈশ্বৰক চিন্তা কৰিবৰ কাৰণে তেওঁৰ অনন্ত মহিমা কীৰ্তন কৰিব লাগিব। কাৰণ হৰিনামৰ বাহিৰে জগতত কোনো বস্তুৱে ঈশ্বৰক পাব নোৱাৰে। ভাই প্ৰহ্লাদ, তুমিনো হৰিনাম গাবলৈ ক'ত শিকিলা আৰু তোমাক কোনে শিকালে? ভাই হৰিনাম গাবলৈ কোনেও শিকাব নালাগে। শুদ্ধ মনে শুদ্ধ চিত্তে ঈশ্বৰক ভাবিব পাৰিলে তেওঁ অনন্ত মহিমা আপোনা আপুনি ওলাই আহে। সেইকাৰণে হ'বলা তুমি মাজে মাজে হৰি কীৰ্তন কৰি ফুৰা। বাৰু এতিয়া এইবোৰ কথা পাতি থাকিলে আমাৰ মৃগয়া কৰা সময় পাৰ হৈ যাব। ভাই প্ৰহ্লাদ, তুমি আমাৰ লগত যাবানে নাই? যদিহে যোৱা ব'লা, যদিহে নোযোৱা ইয়াতে অকলে অকলে মন মাৰি বহি থাকা। ভাই মোক ক্ষমা কৰিবা, মই মৃগয়ালৈ যাব নোৱাৰোঁ। মই এই ফুলনিৰ মাজে মাজে ঘূৰি ফুৰিম। তুমি যোৱা। ব'লা আমি মৃগয়া যাত্ৰা আৰম্ভ কৰোঁ। ব'লা। মৃগয়া
চলে দৈত্য শিশু আনন্দিত মনে হবে আনন্দিত মনে হবে করিলা আগমন মৃগয়ার ঋতু চলে দৈত্য শিশু এহিব পাইলা গোয়া এহিব পাইলা গোয়া অরণ্য ঘরবা যে হরি হরি বোলা হবে আমার জীবনে হরি হরি বোলা হবে আমার জীবনে ভজ হে মন কৃষ্ণক চিন্ত হে মন কৃষ্ণ কৃষি আহ ইমান সুন্দৰ গীত এই গীত যেন মই কাহানি বা ক'ৰবাত শুনিছিলোঁ ভজ হে মন কৃষ্ণ কৃষি কৃষ্ণ নাম লতায় হরি নাম লতায় ভবমৈত্রী পার করা হে হরি ভবমৈত্রী পার করা হে নারায়ণ নারায়ণ কন্ত নিখন্দর বালা অকলে অকলে এই কাননত কি কৰিছা মই দৈত্যৰাজ হিৰণ্যকশিপুৰৰ পুত্ৰ নাম মোৰ প্ৰহ্লাদ আপুনি বাৰু ক'ব আপোনাৰ মুখৰ গীত যেন মোৰ বৰ ভাল লাগে মোকো আপোনাৰ দৰে গীত গাবলৈ শিকাবনে বাৰু বাছা প্ৰহ্লাদ আমি হৈছোঁ দেশীয়ে বিদেশীয়ে গীত গাই ঘূৰি ফুৰা সন্যাসী ফকীৰ যাৰ খাবলৈ এমুঠি অন্ন নাই যাৰ পিন্ধিবলৈ এখনি বস্ত্ৰ নাই তেওঁলোকে হৰি কীৰ্তন কৰি ভাল পায় তুমি হৈছা ত্ৰিভুৱন বিজয়ী হিৰণ্যকশিপুৰৰ পুত্ৰ ৰাজ আতিথ্যৰ মাজত থাকি তোমাক আকৌ হৰিনামৰ কি প্ৰয়োজন আছে ৰদাল ল'ৰা হ'লে বুলিয়ে হৰিনাম গাব নাপায় বুলি আপোনাক কোনে ক'লে নাৰায়ণ নাৰায়ণ ৰজাৰ ল'ৰা হ'লেও হৰি কীৰ্তন কৰিব পাৰে সঁচা কিন্তু তোমাৰ পিতা যে হৰিৰ ঘোৰ শত্ৰু তোমাক হৰিনাম লোৱা শুনিলে তোমাৰ পিতাই তোমাক খং কৰিব নহয় বাছা মোৰ পিতাই হৰিৰ মহাশক্তি কিন্তু কিয় তেওঁকো জানো একেজন ঈশ্বৰে স্মৰণ কৰা নাই বাছা প্ৰভু এই সমস্ত জগতত তোমাক আমাক আন কি নালাগে তোমাৰ পিতাকো সেই একেজন ঈশ্বৰে স্বজন কৰিছে সঁচা কিন্তু তোমাৰ পিতাই যে এইবোৰ একেবাৰে মানিব নোখোজে হৰিৰ নাম শুনিলে একেবাৰে ক্ৰোধান্বিত হৈ উঠে
আপুনি কোনো চিন্তা নকৰিব মই মোৰ পিতৃক এই কথা কওঁ তেওঁ নিশ্চয় মানিব কাৰণ তেওঁ মোক বৰ মৰম কৰে। নিশ্চয় বাছা, নিশ্চয় শিকাম মই তোমাক হৰি কীৰ্তন। বাৰু বাছা, আমি সৰু বৰ কাষতে হৰিক আৰাধনা কৰোঁ। বাছা প্ৰহ্লাদ, আমি হৰিক আৰাধনা কৰাৰ প্ৰাগমুহূৰ্তত আমি হৰিৰ প্ৰতি একনিষ্ঠভাৱে ধ্যানস্থ হ'ব লাগিব। সেয়েহে প্ৰথমে তুমি আসন গ্ৰহণ কৰা, সূক্ষ্মমুদ্ৰা আৰু হৃদয়ৰ পৰা হৰিক স্মৰণ কৰোঁ। ওম নমো ভগৱতে বাসুদেবায়। ওম নমো ভগৱতে বাসুদেবায়। ওম নমো ভগৱতে বাসুদেবায়। ওম নমো ভগৱতে বাসুদেবায়। এতিয়া মই তোমাক হৰি কীৰ্তন শিকাম। তুমি প্ৰথমে শ্ৰৱণ কৰিবা আৰু তাৰপিছত মোৰ সংগীত গাবলৈ চেষ্টা কৰিবা। এয়া শুনা বাছা কৰে ন ভৰি নমো নাৰায়ণ। নমো নারায়ণ। গুয়া বাসা প্রাণ ভরি নমো নারায়ণ। নমো নারায়ণ। আকৌ শুনা, হে ভৱ ভয় হৰি মুকুন্দ মুৰাৰী। ভকতৰ প্ৰাণ ধন জগজন হৰি হে হৰি নাৰায়ণ। হে হৰি নাৰায়ণ। তোমাৰ মাতৃ চাগে তোমাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছে। ব'লা আমি মাতৃৰ সমীপে যাম। আপুনি বাৰু মোৰ মাতৃক চিনি পায়নে? বাছা প্ৰহ্লাদ, এই কথাষাৰ তুমি মোক কিয় সুধিলা? কাৰণ মই মাতৃৰ গৰ্ভত থাকোঁতে আপোনাৰ এই সুন্দৰ গীত আৰু বিনৰ জংকাৰ যেন মই শুনিছিলোঁ। বাছা প্ৰহ্লাদ, আমি হৈছোঁ দেশে বিদেশে গীত গাই ঘূৰি ফুৰা ফকীৰ। সেয়ে নিশ্চয় কেতিয়াবা তোমাৰ মাতৃয়ে শুনিব পাৰে। বাৰু ব'লা আমি পুনৰ হৰি কীৰ্তন কৰি মাতৃৰ সমীপে যাওঁ। এয়া মই কীৰ্তন কৰিম, তুমি শ্ৰৱণ কৰিবা আৰু মোৰ সংগে গাবলৈ এইবাৰ চেষ্টা কৰিবা। হৰি নামে হৰি নামে হরি নামে
নামে হরি নামে সুন্দৰ বাচ্চা সুন্দৰ বাচ্চা হৰি নামে সাৰ হৰি নামে কৰি আছে জগতয়ো ধাৰ সুন্দৰ সুন্দৰ আকৌ শুনো আকৌ হৰি বোল হৰি বোল হৰি বোল হৰি নাম বিনে হরি বুল হরি বুল হরি বুল হরি নাম বিনে গতি না তুমি ব্রহ্মা তুমি বিষ্ণু তুমি মহেশ্বর সদা সদ জগত হরি বোল হরি বোল হরি বোল হরি